হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন। এণ্ড আজি টাইটেল আৰু থাম্বনেইল দেখি আপোনালোকে গম পালে মই কিহৰ ওপৰত ভিডিঅ' বনাবলৈ আহিছোঁ। মানে মই বহুত দিনতে লাষ্ট টাইম এটা ভিডিঅ'ত কৈছিলোঁ, দুমাহমান আগতে মানে মই মোৰ বাইকত চিৰামিক ব্ৰেক পেড ইউজ কৰিছোঁ, মানে চিৰামিক ব্ৰেক পেড ইনষ্টল কৰিলোঁ। আৰু চিৰামিক ব্ৰেক পেডকেইযোৰ দেখাই দিওঁ কোম্পানীটো। এইটোৱে হ'ল ভেচৰাহ বুলি কোম্পানীটো আছে, হাই পাৰফৰ্মেঞ্চ HS চিৰামিক ব্ৰেক পেডছ মেড ইন জাপান। ইয়াত লগাই থোৱা আছে চিৰামিক ব্ৰেক পেডছ, ফ্ৰণ্ট এণ্ড ৰিয়াৰ দুইটাতে লগাই থোৱা আছে। আৰু গাইজ, মই আজি ইয়াৰ আপোনালোকক ৰিভিউ দিবলৈ আহিছোঁ। তো চিৰামিক ব্ৰেক পেডযোৰ মানে মই এতিয়া হাৰ্ডটো মানে 4000 কিলোমিটাৰমান চলাই দিলোঁ। তো এতিয়া মই আপোনালোকক ভালকৈ ৰিভিউ দিব পাৰিম, সেইকাৰণে মই ৰিভিউটো অকণমান লেটকৈ দিছোঁ। এণ্ড গাইজ, আৰু অকণমান আজি মানে খালী লোকেশ্যন এটাত আহিছোঁ, দেখিছে এইপিনে চব মানে নেচাৰেল পৰিৱেশ, এয়া বাগান চাগান আছে। মানে এনেকুৱা ফেচ কেম কৰা ভিডিঅ'বিলাক এনেকুৱা অকণমান খালী জেগাত আহিলে ভাল লাগে। আৰু মই ব্ৰেক পেডকেইযোৰ কৈছোঁ, এই চিৰামিক ব্ৰেক পেডকেইযোৰ মানে প্ৰাইচটো হ'ল ইনে 1000 rupees, কেতিয়াবা অফাৰ চফাৰ থাকিলে আপোনালোকে 900 মানত পাই যাব পাৰ পেয়াৰ। আৰু এই ব্ৰেক পেডকেইযোৰ অলমষ্ট চব বাইকৰ কাৰণে পাই যাব, BMW, কাৱাছাকি, হণ্ডা, মানে ছুপাৰ বাইকলৈকে পাব। আৰু এতিয়া নৰ্মেল ক'বলৈ গ'লে KTM RC 200, RC series, গোটেইখিনি RC আৰু ডিউক, আৰু ডমিনাৰ 400, NS 200, RS 200, V3 চব বাইকৰ কাৰণে পাই যাব। আৰু পাৰফৰ্মেঞ্চৰ বিষয়ে মই আপোনালোকক মটৰ ব্লগত ক'ম। আৰু এনে নৰ্মেলি এতিয়া মই ৰিভিউ দিবলৈ গ'লে ব্ৰেক পেডকেইযোৰ মই এতিয়ালৈকে ঠিকেই পাই আছোঁ, কিন্তু ফ্ৰণ্ট এণ্ড ৰিয়াৰ মানে ইনিচিয়েল বাইটটো বহুত ভাল। আৰু ব্ৰেকিং পাৱাৰটো ক'বলৈ গ'লে মানে আগতে মানে ষ্টপি মাৰিবলৈ হ'লে আগতে অকণমান বেছি কষ্ট কৰিবলগীয়া হয়, আজিকালি মানে ইমান পুল নকৰিলে হয়। তো আৰু বহুতে নাজানিব পাৰে, ডিউক 390 মানে যোনযোৰ ষ্টক ব্ৰেক পেড আহে সেইযোৰ আহে ব্ৰেম্বোৰ, আৰু ব্ৰেম্বোৰ ফ্ৰণ্ট ব্ৰেক পেডযোৰৰ পেয়াৰটোৰ দাম হ'ল মানে 1800 rupees। তো এতিয়া এই চিৰামিক ব্ৰেক পেডযোৰে মানে ব্ৰেম্বোক টক্কৰ দিব পাৰে নে নোৱাৰে, তো সেইটোকে আজি মই ভিডিঅ'টোত ক'ম। আৰু ইয়াৰ আগতে মোৰ ব্ৰেম্বো লাগি আছিল, তো ব্ৰেম্বোৰ ব্ৰেক পেডযোৰ আৰু ইয়াৰ লগত মানে প্ৰাইচটো ক'বলৈ গ'লে পূৰা 50% কম, মানে 900ত এইযোৰ পৰে আৰু ব্ৰেম্বোৰ ব্ৰেক পেডযোৰ 1800 rupees আহে। আৰু এইযোৰ লাষ্টিং কিমান কৰে তো সব কথা ক'ম। তো মটৰ ব্লগত লগ পাই আছোঁ ইন 3, 2, 1। অ'কে, মটৰ ব্লগত আহি গ'লোঁ। আৰু এতিয়া এখেত চাওক কি ধুনীয়া মানে টাৰ্ণ এটা আছে। আৰু আজি মানে মই অকণমান সোনকালে ভিডিঅ' বনাবলৈ ওলাই আহিছোঁ, তো সেইকাৰণে গ'প্ৰ কোৱালিটি কিমান কি আহিব নাজানো। অ' ভাই, কি কৰ্ণাৰ লয় বে, মাৰি দিলেই ওলাইচোন, দেখিছে নে ওলাই আহিছোঁ মানে ব্লগ বনাবলৈ। তো মানুহটোৱে মানে কৰ্ণাৰ লৈছে, লোকৰ ছাইডত আহি গৈছে। মই সেইটোৱে কম বাৰে বাৰে, আপোনালোকে কৰ্ণাৰিং কৰক, খালি মানে নিজৰ ছাইডত থাকিব লাগে, সদায় নিজৰ ছাইডত থাকি নিজৰ ছেফটিটো মেইনটেইন কৰি মানে কৰ্ণাৰিং কৰিব লাগে। বাৰু যাব দিয়ক বেক টু দ্য টপিক। তো এতিয়া মই ক'ম আপোনালোকক চিৰামিক ব্ৰেক পেড আপোনালোকে ইনষ্টল কৰিব লাগে নে নালাগে। এইযোৰ ব্ৰেক পেড ইউজ কৰি মানে এতিয়া লং ৰাইডো মাৰিলোঁ, ৰিচেণ্টলি লং ডিং ৰাইড গৈ আহিছোঁ, আৰু এনে নৰ্মেলিও মানে ইণ্ডিপেণ্ডেণ্ট ডে ৰাইড চাইড তেনেকৈ বহুত ৰাইড কৰিছোঁ। মানে লং ৰাইডত মানে ব্ৰেক পেডৰ পাৰফৰ্মেঞ্চযোৰ বেছি গম পোৱা যায়, কাৰণ যেতিয়া মানে ব্ৰেক পেডযোৰ হিট হৈ যায় ন, হিট হৈ যোৱাৰ পিছত মানে নৰ্মেলি আমাৰ যিবিলাক নৰ্মেল লেডাৰ ব্ৰেক আহে, তো সেইবিলাক ব্ৰেক পেডছ মানে ফেড হৈ যায়। ফেড মানে কি, আপোনালোকৰ যিটো ইনিচিয়েল বাইট দিয়ে ন, সেই বাইটটো মানে কমি কমি গৈ থাকে যিমান ডিছডাল হিট হৈ গৈ থাকে। আৰু এতিয়া চিৰামিক ব্ৰেক পেডৰ লগত মানে সেইটো ইছ্যু মূলত এতিয়ালৈকে নাই হোৱা, ইম্পেক্ট মানে হিট হ'লে অকণমান ব্ৰেকটো বেছিহে ধুনীয়াকৈ কাম কৰে। এণ্ড গাইজ, যদি মই এতিয়া এই চিৰামিক ব্ৰেক পেডযোৰ মানে ব্ৰেম্বোৰ লগত কম্পেয়াৰ কৰোঁ, ব্ৰেম্বোৰ লগত মানে 80-85% মানে ব্ৰেম্বোৰ লগত চিমিলাৰ, মানে ব্ৰেকিং ষ্টপিং পাৱাৰটো, তো মানে ব্ৰেম্বোৰ লগত চিমিলাৰ বুলিয়ে ক'ব পাৰে। আৰু প্ৰাইচ ডিফাৰেঞ্চটো চাবলৈ গ'লে কিন্তু এই 85% মানে 50% যোনটো ডিফাৰেঞ্চ আছে সেইটো মানে নেগলেজিবল বুলি ক'ব পাৰি, কাৰণ ব্ৰেম্বো আহে 1800 rupees আৰু এইযোৰ ব্ৰেক পেড আহে 900 rupees। আৰু স্পেচিয়েলি মানে এতিয়া ৰেয়াৰ ব্ৰেকটো আপোনালোকে স্পৰ্টছ বাইকত জানে, ৰেয়াৰ ব্ৰেকডাল ইমান মানে কামৰ নাহেই, মানে প্ৰায়ভাগ ষ্টপিং পাৱাৰ ৰেয়াৰ ব্ৰেকত নাথাকেই এনেকুৱা স্পৰ্টছ বাইকত। কিন্তু যেতিয়া মই চিৰামিক ব্ৰেক পেড ইনষ্টল কৰিলোঁ, ৰেয়াৰ ব্ৰেকৰ ষ্টপিং পাৱাৰটো মোৰ মানে আগতকৈ 50% মানে ইম্প্ৰুভ হৈ গ'ল এতিয়া। আৰু ব্ৰেকিং পাৱাৰটো আপোনালোকে দেখাইছোঁ, এতিয়া 60ত আছোঁ মই, এইখিনি ব্ৰেকিং কৰি দেখাম দেই যে ইনষ্টেণ্ট মানে ইনিচিয়েল বাইট। মই অকল ব্ৰেকিঙত অকল মানে মই 2টা ফিংগাৰ ইউজ কৰোঁ, আপোনালোকে কেইটা ফিংগাৰ ইউজ কৰে ক'ব। আৰু মই ভাবিছোঁ মানে এনেকৈ সপ্তাহটোত এটা বা দুটা নিদিওঁ, চাগে এটা মানে দিম সপ্তাহটোত, মানে এনেকৈ বাইকৰ ৰাইডিং টিপছৰ ওপৰত মানে ভিডিঅ' দিম বুলি ভাবিছোঁ। যদি আপোনালোক ভিডিঅ' তেনেকুৱা ভিডিঅ' চাব বিচাৰে, মোৰ ভিডিঅ' তলত কমেণ্ট কৰিবচোন। আৰু এতিয়া মই বাইক ৰাইডিং টিপছবোৰ যোনটো মানে টিপছৰ ওপৰত ভিডিঅ' বনাম ভাবিছোঁ, আৰু মই জানো মোৰ চেনেলত মানে মোতকৈ মানে বহুত বহুত ডাঙৰ ডাঙৰ দাদাহঁতেও চাই ভিডিঅ', আৰু মোতকৈ বহুত এক্সপিৰিয়েঞ্চ ৰাইডাৰো আছে কিজান। তো সেইটো মানে এতিয়া মই কি ক'ম আপোনালোকক, মানে শিকাবলৈ বুলি নহয়, মানে এনেই যিটো মোৰ নলেজ আছে সেইটো নলেজ আপোনালোকক শ্বেয়াৰ কৰিম। তো যদি ভিডিঅ'ত লাগে কমেণ্ট কৰিব। আৰু এইবিলাক ৰাইডিঙৰ হওক বা যিকোনো ক্ষেত্ৰতে হওক, মানে শিকিবলৈ বহুত কিবাকিবি বাকী থাকে, ৰাইডিঙে হওক বা আপুনি কিবা এটা পঢ়া শুনাই হওক, আপোনালোকে পঢ়ি বা ৰাইডিঙৰ কিবাকিবি নলেজ কেতিয়াও লৈ শেষ কৰিব নাই কমপ্লিট।
তো হদা আপনাকে কিবা নতুন নতুন কথা আ শিকিবলে পাবো মানে এটা লং ডিং রাইডত গলো সব মুটকে বহুত ডাঙ ডাঙ দাদা গজে এক্সপেরিয়েন্স এক্সপেরিয়েন্স তো মই সবৰ লগতে মানে সবৰ পৰা রাইডিং টিপস বিলাক মানে রাইডিং স্টাইল বিলাক মানে মই অকমান স্টাডি কৰি থাকো তো সবে কেনেকুৱা কেনেকুৱা রাইড কৰে সবৰ পৰা কিবা এটা শিকিবলে মানে ট্রাই কৰো আৰু প্ৰত্যেকটো রাইডত মই কিবা এটা কিবা এটা মানে নলেজ নিজৰ কাৰণে মানে গেইন কৰোঁয়ে আৰু মোৰ যিখিনি মানে নলেজ আছে বাইকিঙৰ রিলেটেড তো সেইবিলাক মই নলেজ আপোনালোকক দিব ট্রাই কৰিম তো যদি এনেকুৱা ভিডিঅ' লাগে আপোনালোকে তলত কমেন্ট কৰিব আৰু প্লাছ মই আজি টায়াৰটো ৰিভিউ দি দিওঁ তো মোৰ ৰেয়াৰ টায়াৰটো আছে জিএড ৰেড জুম এক্সেল তো ৰেয়াৰ টায়াৰটো ৰিভিউ দি দিওঁ আৰু টায়াৰটো মানে আপোনালোকে যিহেতু মানে মই লং ডিং ৰাইডত একদম মানে ফুল কৰ্ণাৰিং কৰিছোঁ আৰু তেতিয়া মানে মোক 1% মানে মোৰ এনেকুৱা মানে সন্দেহ হোৱা নাই মনত যে এইটো টায়াৰ এতিয়া গ্ৰিপ এৰি দিব একদম আৰু এই টায়াৰটো মানে এটা কাৰণে বেষ্ট লাগে মানে যোনটো মাজৰ মানে চাৰ্ফেচটো নহয় মাজৰ চাৰ্ফেচটো হাৰ্ড কম্পাউণ্ডৰ হয় আৰু ছাইড বৰ্ডাৰকেইটা সেইকেইটা মানে ছফ্ট কম্পাউণ্ডৰ হয় মিডিয়াম ছফ্ট কম্পাউণ্ড তো সেইকাৰণে মানে কৰ্ণাৰিঙৰ টাইমত এনেও ছফ্ট কম্পাউণ্ডেই লাগে কৰ্ণাৰিঙৰ টাইমত ছফ্ট কম্পাউণ্ডত হৈ যায় আৰু এনে নৰ্মেলি মানে হাৰ্ড কম্পাউণ্ড কাৰণে মাজৰ ছাইডটো মানে হাৰ্ড কম্পাউণ্ড কাৰণে আৰু কিলোমিটাৰ লাইফটো বাঢ়ি যায় টায়াৰটো আৰু এই টায়াৰটো আগত মোৰ মানে এপ'লো টায়াৰ লাগিছিলে এপ'লো এলফা H1 আৰু সেইটো টায়াৰটো ডেফিনেটলি ভাল মানে বহুত ধুনীয়া গ্ৰিপ কিন্তু মানে সেই টায়াৰটো কথা কি হ'ল সেইটো টায়াৰ মানে টায়াৰ ৰানিং লাইফটো নাই বেছি একদম ৰানিং মানে 7000 মানতে একদম কমপ্লিটলি ডেড হৈ যায় আৰু আমাৰ ইয়াত যিহেতু মানে ইমান মানে কৰ্ণাৰিং থকা ৰোড নাই মোৰ মানে মিনিমাম ক'ৰবাত কেতিয়াবা কৰ্ণাৰিং কৰিবলৈ পালে হৈ যায় টায়াৰটো সেইকাৰণে মোক লাগে হাৰ্ড কম্পাউণ্ডৰ টায়াৰ মানে মিডিয়াম ছফ্ট এইটো যিহেতু মানে মাজৰটো হাৰ্ড কম্পাউণ্ড আৰু ছাইডৰকেইটা মানে ছফ্ট কম্পাউণ্ড হয় সেইকাৰণে মোৰ কাৰণে এইটো টায়াৰ পাৰফেক্ট আৰু মই আজি এইটো ভিডিঅ'তে মানে টায়াৰটোৰ ৰিভিউটো একেচতে কভাৰ কৰিছোঁ কাৰণ দুটা ভিডিঅ' বনোৱাটো একো চেঞ্চ নহ'ব অকল টায়াৰটোৰ কাৰণে আৰু এটা ভিডিঅ' বনোৱা তো সেইকাৰণে ব্ৰেক পেডছৰ লগতে টায়াৰটো দিছোঁ কাৰণ দুইটা একেলগে ৰিলেট কৰিছে কাৰণ টায়াৰটো আৰু ব্ৰেক পেড আৰু আমাৰ মানে এতিয়া আসামৰ মানে যেনেকুৱা ৰাইডিং কালচাৰ ন আগতে মানে যিবিলাক ৰাইডাৰ আছিলে তো সেইবিলাকে মানে টায়াৰটো আৰু মানে ব্ৰেক পেডটো এই দুটা বস্তু মানে একদম মানে ইগন'ৰ কৰি দিয়া নিচিনা কৰে নৰ্মেল যি টি টায়াৰ লগাই দিয়ে এতিয়া মানে লাহে লাহে অকণমান ৰাইডিং কালচাৰটো ডেভেলপ হৈছে তো এতিয়া চবেই বুজি পাইছে ব্ৰেকিং কেনেকুৱা যে টায়াৰটো ভাল কোৱালিটি হ'ব লাগে এণ্ড গাইজ মোক এইকেইদিন বহুতে ইনষ্টাত আকৌ DM কৰি আছে আকৌ নেক্সট লং ৰাইড ক'ত যাবা কেতিয়া যাবা মই নেক্সট লং ৰাইড মানে ডিচেম্বৰ মানলৈ প্লেন কৰিছোঁ ডিচেম্বৰৰ মিডত নহ'লে মানে জানুৱাৰী ফাৰ্ষ্টত তো তেতিয়া আকৌ লং ৰাইড যাম ক'ত যাম মানে মই নিজে কনফিউজ হৈ আছোঁ তো সেইকাৰণে এতিয়া কৈ নিদিওঁ অকণমান এইটো ছাছপেঞ্চত থাকক এনেকৈ ভাল ৰাস্তা পালে মানে পুৰা জচে উঠি যায় তো গাইজ বৰহলা পাই গ'লোহি আৰু এতিয়া আমি অলপ আগলৈকে যাম ভিডিঅ'টো এণ্ড কৰিবলৈ আৰু আপোনালোকে ভাবে চাগে সদায় এইফালে কেলেনো আহে আৰু মানে আমাৰ এইখিন ওচৰত তেনেকৈ ভাল ৰাস্তা নাই এইটোৱে যদি ভাল ৰাস্তা আছে আৰু আমাৰ গোলাঘাটৰ ৰাস্তাটো তো সেইকাৰণে সদায় এইফালেই আহোঁ আৰু ষ্টপিং পাৰ চক ইনষ্টেণ্ট মানে জাষ্ট টেপ কৰিলেই হৈ যায় মানে পূৰা লগালগ শ্ল' হৈ যায় আৰু গাইজ আজিৰ ভিডিঅ'টো আৰু দীঘল নকৰোঁ তো আজিৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিওঁ এনেকৈ শ্বৰ্ট এণ্ড চিম্পল ভিডিঅ' মই আনি থাকিম আপোনালোকৰ কাৰণে তো গাইজ আজিৰ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'ত চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব এণ্ড চেনেলত যদি নতুন দেন ছাবস্ক্ৰাইব কৰিব তো বাই বাই গাইজ হ'প ইউ চিন মাই নেক্সট ভিডিঅ' টিল দেন বাই বাই